স্বাগতম সকলোকে অন্য এটা ভিডিঅ'লৈ। আজি আমি এই ভিডিঅ'টোত সাধাৰণ বিজ্ঞানৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। এই প্ৰশ্নবোৰ সকলো পৰীক্ষাৰ বাবে দৰকাৰী হয়, তেতিয়াহ'লে আমি পলম নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। আহক, তলৰ কণ্ঠ পানীত সহজে দ্ৰৱীভূত হয়, তে ইয়াৰ উত্তৰ হ'ব এমনিয়া। বায়ুত হাইড্ৰজেন জ্বলোৱাৰ ফলত পোৱা যায়, তে ইয়াৰ উত্তৰ হ'ব পানী। তলৰ কণ্ঠক ভৱিষ্যতৰ ধাতু বলা হয়, তে ইয়াৰ উত্তৰ হ'ব টাইটেনিয়াম। টাইটেনিয়ামটোক ভৱিষ্যতৰ ধাতু বলা হয়। গধুৰ পানীৰ আণৱিক ওজন কিমান, ইয়াৰ উত্তৰ হ'ব 20। বাহনৰ পৰা নিৰ্গত হোৱা প্ৰদূষিত গেছটো মূলত, উত্তৰ কাৰ্বন মনোক্সাইড। আটাইতকৈ বিদ্যুৎ ঋণাত্মক মৌলটো কোনটো, ইয়াৰ উত্তৰ হ'ব ফ্লোরিন। তলৰ কণ্ঠ জীৱাশ্ম ইন্ধন নহয়, ইয়াৰে সঠিক উত্তৰ হ'ব নাইট্ৰজেন। নাইট্ৰজেনটো জীৱাশ্ম ইন্ধন নহয়। তলৰ কণ্ঠ সাধাৰণ নিমখ, ইয়াৰ উত্তৰ আমি সকলোৱে জানো ছোডিয়াম ক্লৰাইডটো সাধাৰণ নিমখ হয়। বায়ুত কণ্ঠ উন্নত গেছ নাথাকে, তে ইয়াৰ উত্তৰ হ'ব ৰেডন। ৰেডনটো বায়ুত নাথাকে। তলৰ কণ্ঠ ধাতু কটাৰীৰে কাটিব পাৰি, তে ইয়াৰ উত্তৰ হ'ব ছোডিয়াম। ছোডিয়াম আৰু পটেছিয়ামক কটাৰীৰে কাটিব পাৰি। নেমুৰ ৰসৰ pH মান আনুমানিক, ইয়াৰ উত্তৰ হ'ব 2.2। তলৰ কণ্ঠ অধাতু বিদ্যুতৰ সু পৰিবাহী, তে ইয়াৰ উত্তৰ হ'ব গ্ৰেফাইট। গ্ৰেফাইটটো বিদ্যুতৰ সু পৰিবাহী হয়। মৌমাখি কামুৰিলে চিকিৎসাৰ বাবে কণ্ঠ পদাৰ্থ উপকাৰী, ইয়াৰ উত্তৰ হ'ব বেকিং ছ'ডা। পানীত ৰাখিলে কণ্ঠ ধাতু উপঙি থাকে, তে ইয়াৰ উত্তৰ হ'ব কেলছিয়াম। কেলছিয়ামটো পানীত উপঙি থাকে। তলৰ কণ্ঠ ধাতু কেৰাচিনত ডুবাই ৰখা হয়, তে ইয়াৰ সঠিক উত্তৰ হ'ব ছোডিয়াম। ছোডিয়ামটো কেৰাচিনত ডুবাই ৰখা হয়। প্ৰাকৃতিক গেছত প্ৰধানকৈ কি থাকে, ইয়াৰ উত্তৰ হ'ব মিথেন। কণ্ঠ ধাতুৱে পানীৰ লগত বিক্ৰিয়া কৰে, তে ইয়াৰ সঠিক উত্তৰ হ'ব পটাছিয়াম। তলৰ কণবিধ পদাৰ্থত অক্সিজেন নাথাকে, তে ইয়াৰ উত্তৰ হ'ব কেৰাচিন। কেৰাচিনত অক্সিজেন নাথাকে। এজন স্বাভাৱিক ব্যক্তিৰ তেজৰ pH মাত্ৰা কিমান, ইয়াৰ উত্তৰ হ'ব 7.35ৰ পৰা 7.45লৈ। পানীৰ আটাইতকৈ বিশুদ্ধ ৰূপ কি, তে ইয়াৰ উত্তৰ আমি সকলোৱে জানো বৰষুণৰ পানী আটাইতকৈ বিশুদ্ধ ৰূপ হয়। জুই নিৰ্বাপক গেছ কোনটো,
ইয়ার উত্তর হব কার্বন ডাই অক্সাইড। এক কেরেট হীরা কিমান মিলিগ্রাম? ইয়ার উত্তর হব 200 মিলিগ্রাম। অজন স্তরটো মূলত কত অবস্থিত? ইয়ার উত্তর হব স্টেট স্ফিয়ারত। গোবর গ্যাস মূলত কি থাকে? উত্তর মিথেন। তলৰ কণ্ঠ অধাতু? ইয়াৰ উত্তৰ হ'ব হাইড্ৰজেন। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে সকলোৱে শ্বেয়াৰ কৰিব। ধন্যবাদ।